হেল্ল' এভৰিৱান, ৰিচেণ্টলি মই গৈছিলোঁ অৰুণাচল প্ৰদেশ। তো তাৰে মই এটা ভ্লগ বনাই থৈছিলোঁ, কেনেকৈ কি কৰিলোঁ গোটেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। চ' ফাৰ্ষ্ট সোমাবলৈ আমি বনাব লাগিব ILP, ডেট ইজ ইনাৰ লাইন পাৰ্মিট। ইয়াত আপোনালোকে এটা এমাউণ্ট চাৰ্জ কৰে, কিন্তু যদি আপোনালোক গ্ৰুপত থাকে, যেনেকুৱা 10টা মানুহ এটা গ্ৰুপ যদি কৰে, তেতিয়া আপোনালোকৰ 40 ৰুপিজকৈ হয়। বাট যদি গ্ৰুপ বনাব নোৱাৰে, তো পাৰ পাৰ্চন আই থিংক 100 to 200ৰ ভিতৰত কিবা এটা চাৰ্জ কৰিব। চ' সেইখিনি বনাওঁতে অলপ টাইম লাগে। আপোনালোকে পাৰিলে অনলাইনো কৰি ল'ব পাৰে, কিন্তু যদি অনলাইন নকৰে তেওঁলোকৰ অফিচত গৈ পিনে কৰিব লাগিব। আৰু সেই অফিচটো আছে, মই যিটো ফাৰ্ষ্ট ক্লিপ দেখাইছিলোঁ ৱেলকাম টু অৰুণাচল প্ৰদেশ, তাৰ লেফ্ট ছাইডে, মানে আপোনালোকে যদি তেজপুৰ ফালৰ পৰা যায় লেফ্ট ছাইডে পৰিব। অফিচটো ওপৰত আছে। চ' তাত বনাবগৈ লাগিব। আপোনালোকে সোমালে আপোনালোকে সেইটো দেখি, আমি গৈ থাকোঁতে ইমান ঠাণ্ডা নাছিল যদিও যিটো লোকেশ্যনলৈ আমি গৈছিলোঁ, ফাৰ্ষ্ট ডে আমাৰ আছিলে bomdila। তো bomdilat আমি পুৱা মানে 4:30, এৰাউণ্ড 4:35 হৈ গৈছিলে। আৰু সেইটো টাইমত তাত বহুত বেছি ঠাণ্ডা আছিলে। যিটো ঠাণ্ডা আমাৰ ডিচেম্বৰ মান্থত হয়, তেনেকুৱা ঠাণ্ডা বুলি ক'লেও ভুল নহ'ব। কিন্তু আমি নিয়া নাছিলোঁ ঠাণ্ডা কাপোৰ। যদি আপোনালোকে ট্ৰেভেল কৰে তেন্তে এটলিষ্ট ষ্টল বা শ্বল এখন লৈ যাব লগত। তাৰপিছত আমি সেইদিনাখন ফাৰ্ষ্ট ষ্টে কৰিলোঁ bomdilat। তো ক'ত ষ্টে কৰিলোঁ গোটেইখিনি আপোনালোকে গম পাব, কিন্তু এই ভিডিঅ'টো যিহেতু দীঘলীয়া হৈ গ'ল, মই ইয়াত দিয়া নাই। ইয়াত মই অকল ট'ৰটো দিছোঁ, ৰুম ট'ৰ, মানে গোটেই এপাৰ্টমেণ্ট ট'ৰটো। ইয়াৰ পিছত মই দিম যে আমি ক'ত ষ্টে কৰিলোঁ, হোমষ্টেটোৰ নাম, লোকেশ্যন আৰু লগতে ফোন নম্বৰ, কণ্টেক্ট নম্বৰ গোটেইখিনি শ্বেয়াৰ কৰিম। চ' ভিডিঅ'টো শেষলৈকে চাব আৰু নেক্সট ভিডিঅ'টোৰ কাৰণে ৱেইট কৰিব। আৰু এইফালে আমি পাৰ কৰি আহিলোঁ তাত টানেল পাৰ কৰি। এইটো হৈছে আমাৰ ভেৰি বিউটিফুল ষ্টে, আৰু ভিউটো বহুত ধুনীয়া আছিলে। কেমেৰাত ইমানটো কেপচাৰ কৰিব পৰা নাই। চ' সেয়াই আছিলে, এইটো আছে মৰ্ণিং ভিউ। ইয়াৰ পিছত মই দেখুৱাম গোটেই, এইটো ফাৰ্ষ্ট ফ্ল'ৰটো ট'ৰ। একচুৱেলি ইয়াত যিটো ছাইডে আমি আছিলোঁ সেইটো ছাইডত আছিলে 3টা ৰুম, তাৰে আমি 2টা ৰুম লৈছিলোঁ। এটা ৰুমত মানুহ নাছিলে। চ' এই গোটেই ছাইডটো আমাৰেই আছিলে। এইটো আছিলে কিটচেন। এইটো হয় এটা ড্ৰয়িং কাম ডাইনিং। ক্ৰকাৰী ইউনিটটো আমাক দি দিছে, আমি নিজৰ সুবিধা অনুসৰি ব্যৱহাৰ কৰিছোঁ। এইটো হৈছে কিটচেনতো আমাক গোটেইখিনি বস্তু প্ৰভাইড কৰা হৈছিলে, ইউটেনচিলছ, গেছ ষ্ট'ভ। বাকী খানাটো আমি বজাৰ কৰি লৈছোঁ নিজে। এইটো হৈছে ডাইনিং কাম ড্ৰয়িং। আৰু এইফালে ছাইডত যিটো ৰুম নম্বৰ 3, এইটোত আমি আছিলোঁ, আৰু লগতে এইটো ৰুম নম্বৰ 1, ইয়াত আছিলোঁ আমি। চ' এইটো হৈছে ৰুম নম্বৰ 1টো মই আপোনালোকক দেখাই দিছোঁ। ইয়াত এটা টিভি ইউনিট আছে, লগতে এখন ফুল লেন্থ মিৰৰ। ৰুমটো ইগন'ৰ কৰিব, বিকজ এইটো ৰাতিপুৱাৰ আছিলে কণ্ডিশ্যন। চ' মই ইমান চাফা কৰি নল'লোঁ। চ' বেছ ডাঙৰ, বহুত ধুনীয়া এটা ৰুম, আৰু চফা আছিলে। লগতে এটেচ বাথৰুম আছিলে, বাথৰুমটো দেখুওৱা নহ'লে। আৰু এইটো হৈছে বেলকনি, মৰ্ণিং ভিউটো। আৰু এইফালে আপোনালোকে যিটো দেখিছে পেট্ৰল পাম্প, তাৰ তলেদি এটা ৰাস্তা গৈছে। সেইফালে গৈ পিনে আপোনালোকে যদি গাড়ীত যায় 5 মিনিটছৰ পিছতে মাৰ্কেটখন পাব, bomdila মাৰ্কেট। চ' সিমানেই আছিলে আজিৰ কাৰণে। ভিডিঅ'টোত বেছি দীঘলীয়া নকৰোঁ। যদি ভাল লাগিলে তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আৰু নেক্সট ভিডিঅ'ত মই গোটেইখিনি ডিটেইলছ শ্বেয়াৰ কৰিম।